মোৰ নাম পাৰ্থ প্ৰতিম মই যোৰহাটৰ অসম কৃষি বিশ্ববিদ্যালয়ত কৰ্মৰত এজন কনিষ্ঠ বিজ্ঞানী মই আইফৰ্টলৈ আহিছিলোঁ মোৰ আই চেকআপৰ কাৰণে আৰু ইয়াত আহি তেওঁলোকৰ ছাৰ্ভিচ ইমানেই বেছি ভাল পাইছোঁ আৰু সঁচাকৈ যিখিনি মই বিচাৰিছিলোঁ মোৰ ফালৰ পৰা যিখিনি বিচাৰিছিলোঁ তেওঁলোকে প্ৰভাইড কৰিছে আৰু ইয়াৰ কালেকশ্যনছ বহুত ভাল আপোনালোক আহিব পাৰে বিভিন্ন ধৰণৰ কালেকশ্যনছ আছে লেন্সৰ কালেকশ্যন ইজ অলছো ভেৰি গুড আৰু আপোনালোকে আপোনালোকৰ চকুৰ বাবে এটা ভৰসাযোগ্য মানে খুব ভৰসাযোগ্য এটা অনুষ্ঠান আপোনালোকে যোৰহাটত পাইছে সেয়া হৈছে আইফুড আৰু মোৰ চশমাৰ ক্ষেত্ৰত মই ক'ব পাৰিম যে মোক কাষ্টমাইজ কৰিবলগীয়া হৈছিলে আৰু মোৰ লেন্সৰ কিছুমান কণ্ডিশ্যনছ আছিলে গোটেইখিনি মোক আইফোর্টে প্ৰভাইড কৰিছে উইদিন ফাইভ ডেইজ আৰু এতিয়া মই পিন্ধাৰ পাছত যথেষ্টখিনি আগতকৈ ক্লিয়াৰ ভিজনছ আৰু খুব ভালদৰে দেখিব পাৰিছোঁ আৰু মই কমফৰ্ট ফিল কৰিছোঁ আপোনালোকে যোৰহাটৰ আইফোর্টলৈ নিশ্চয় আহক আৰু আপোনালোকৰ এই সুবিধাসমূহ গ্ৰহণ কৰক ধন্যবাদ